paluhi Nogaon IT College. Khub bhal lagise apnal gor morom bilak pai aro apnal ke sanskriti khonda koni kamo sar te khon manan apnalo janaisu ami etia paluhi jaji aro etia amar e সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল জংকি এণ্টাৰটেইনমেণ্ট লৈ আৰু এতিয়া ৰাতিপুৱা 9টা বাজিলে উঠিলো 7টাতে কালি ৰাতি 2টামান বজাত আহিছো আমাৰ মৰাণৰ টিলুত কালি ৰাতি প্ৰগ্ৰাম আছিলে নিউজ লেবৰ সুখৰ সংগে আহিছিল আৰু কেবাজনো জনপ্ৰিয় কণ্ঠশিল্পী আছিলে চাই মেলি আহিলো আৰু এতিয়া আমি যাবলৈ ওলাই আছো ক'লে গৈ আছো গম পাব আমাৰ এতিয়া লক্ষ্য বিন্দুটো হৈছে এতিয়াৰ নগাঁও তাৰপিছত গৈ আছো গুৱাহাটী বলক আমি এতিয়া পালোহি জাজি আৰু এতিয়া আমাৰ ৰিক মিউজিকে কমলা আনিব গৈছে এফালে আমাৰ মনটো আৰু এফালে গোটেই আমাৰ সাহসৰঞ্জাব মিদুৰাই গৈ আছো এতিয়া আমি গৈ আছো এতিয়া আমি আহিলোঁ নেগেৰি টিঙৰ বিশেষ স্পেচিয়েল চাহ কাপ খাবলৈ মিনুদা কিবা এটা কোৱা আজি সেইটো ডাইলগ মই দিছো মিনুদা কিবা এটা কোৱা এইটো স্পেচিয়েল চাহ তুমি খাব পাৰে ইমান খাবলৈ ভাল নহয় বেছি মিঠা আকৌ আমি পাইছোঁহি বুঢ়ী মাৰ মন্দিৰ কাজিৰঙাৰ ভিতৰত আছোঁ আৰু মৃদুদা সোমাইছে আমি সোমোৱা নাই আমি ঘূৰি আহোঁতে সোমাম আহা বান্দৰ আহা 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 দা ঘৰলৈ লৈ যাম মই আহা কি ধুনীয়াকৈ আছে আমাৰ পোৱালিলৈ আছে দা আমি এতিয়া পালোহি এয়া লাইপম লাইপম ধাবা বিচাৰি বিচাৰি কিনি হৈছে আমাৰ চাটনি খানা আহি গ'ল গাহৰি পুলিয়াবিলাক কৈছোঁ ফেচবুকৰ বাহিৰ ফোন কৰিছিল মই আগত পাৰ্থ গগৈ এফালে আমি পুৰা ঠিকছে গাহৰিয়া ভাতটো খাই ল'লোঁ লাইপম লাইপম ধাবাত আৰু খুব ধুনীয়া দেখিছেনে একদম খেৰে সজা বাঁহেৰে খুব ধুনীয়া পৰিৱেশ আৰু চাৰিওফালে লাইটিং নগাঁৱতে আছে সেইফালে নগাঁও বাইপাছ হৈ গুৱাহাটীলৈ যাওঁতে পাই যায় আৰু এতিয়া আমি আকৌ যাম নগাঁও এতিয়া গৈ আছোঁ নগাঁও আই টি আই কলেজ বলক তাতে দেখুৱাওক মই এতিয়া পালোহি নগাঁও আই টি আই কলেজ এতিয়া আমি আছোঁ আই টি আই কলেজৰ প্ৰিন্সিপাল ছাৰৰ ৰুমত আৰু প্ৰগ্ৰেম ষ্টাৰ্ট হ'ব আৰু চাম আপোনালোককো দেখুৱাম এফালে আছে ঢেৰ আণ্টিহঁত হাই কৈ দিয়ক আৰু দুফালে দুটা ভাইটি আছে খুব মৰম লগা টুইন হয় কি নাম তোমালোকৰ কৈ দিয়া কোন ক্লাছত পঢ়িছা আচ্ছা ঠিক আছে আৰু এইফালেও আছে তুমি তুমি কি পঢ়ি আছা অঁ আচ্ছা মোতকৈ সৰু তেতিয়াহ'লে ঠিক আছে আছে নগাঁও উদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ বৰ্তমানৰ কালচাৰেল ছেক্ৰেটৰী সাংস্কৃতিক সম্পাদক আৰু তোমাৰ নামটো মোৰ নাম শ্ৰী কৌশিক গন্ধিয়া কৌশিক আৰু মোৰ লগৰ একেবাৰে ফ্ৰেণ্ডজনীৰ আন্ধাৰে খাইছে পুৰা ফ্ৰেণ্ডৰ মাহীৰ ল'ৰা হয় মাহীৰ ল'ৰা আচ্ছা বাকী তোমালোকৰ কেনেধৰণৰ
মানে বুঝাই দিয়া আছে বটা বিতৰণী অনুষ্ঠান বটা বিয়া মানে কলেজে 7 দিন হৈ গল পুৰা খেল ধেমালি আজি আজি অন্তিম তো দিন অন্তিম তো দিন এটা হলে অন্তিম তো দিন পুৰা তোমালোকে ফূৰ্তি কৰা থ্যাংক ইউ আমি আমাৰ পৰমহিত গৰাকীক সন্মান জনাবলৈ প্ৰথমে আমাৰ প্ৰতিষ্ঠানৰ জ্যেষ্ঠ অধ্যাপক মহোদয় এখনি গামোচাৰে তেওঁক সন্মান জনাবলৈ আমি অনুৰোধ জনাইছোঁ আৰু এটি জাপিৰে আমি আমাৰ শিল্পীগৰাকীক সন্মান জনাবলৈ আমি অনুৰোধ জনাইছোঁ আমাৰ প্ৰতিষ্ঠানৰ সাধাৰণ সম্পাদক নিৰ্মল কোঁৱৰ ইয়াৰ পিছত আমি আমাৰ মৰম শিল্পীগৰাকীক আমি এখন সমৰ্থনা পত্ৰৰে আমাৰ মৰম আৰু শ্ৰদ্ধা জনাব বিচাৰিছোঁ ইয়াৰ পিছত আমি আমাৰ মৰম আৰু সন্মান জনাব বিচাৰিছোঁ জংকি এণ্টাৰটেইনমেণ্ট ইউটিউব চেনেলেৰে সফলতা বুটলিবলৈ সক্ষম হোৱা জংকি জ্যোতি প্ৰিয়া গগৈক আমি তেওঁ আমাৰ মঞ্চলৈ আগলৈ আহিবলৈ অনুৰোধ জনাইছোঁ আৰু আমাৰ অধ্যক্ষ মহোদয়ক আমি এখনি গামোচাৰে তেওঁক সন্মান জনাবলৈ অনুৰোধ জনাইছোঁ আৰু তেওঁক এটি জাপি আৰু আমাৰ সম্বৰ্ধনা পত্ৰৰে আমাৰ প্ৰতিষ্ঠানৰ সাধাৰণ সম্পাদক নিৰ্মল কোঁৱৰক সম্বৰ্ধনা জনাবলৈ আমি অনুৰোধ জনাইছোঁ আমি এবাৰ আমাৰ মৰমৰ শিল্পীগৰাকীলৈ আমাৰ মাইক্ৰফোনটো আমি আগবঢ়াই দিব বিচাৰিছোঁ আৰু আজি এই মহাবিদ্যালয়ৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আৰু মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল আচলতে মই একেবাৰে প্ৰস্তুত নাছিলোঁ এনেকৈ যে মঞ্চত উঠিম খুব ভাল লাগিছে আপোনালোকৰ মৰমবিলাক পাই আৰু আপোনালোকে সাংস্কৃতিক সন্ধ্যাটো খুব ভাল ধৰণে উপভোগ কৰক তাৰে কামনা কৰিছোঁ বহুত বহুত ধন্যবাদ এইখিনিতে মই নগাঁও ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ সকলোকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ বিশেষকৈ ছাত্ৰ একতা সভাক আৰু আচলতে মই ইমানখিনি পোৱাৰ যোগ্য হোৱা নাই আৰম্ভ কৰিছোঁহে তথাপিও আপোনালোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক ইমান এটা ভাল সন্মান দিয়াৰ বাবে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ মই আছোঁ এতিয়া বৰ্তমান নগাঁও ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানত আৰু তাৰে ইয়াৰ আমাৰ এক্স ডি এছ মৰাণৰ হয় নামটো অবিনাশ অবিনাশ আৰু অবিনাশৰ কি খবৰ ভাল লাগে আসলে এখানে তোমার কাছে আমি নিমন্ত্রণ জানালো মো আসলে এনেকুয়াকে মানে মো যোগ্য হোয়াই নাই মো আসলে এরো না হয় নিজও মই একজন বড় বিগ ফ্যান বলিব নাই নাই কারণ মই মা বনিটো ভিডিও সব কই মানে মই নিজে শেয়ার কইতে কথা ভাল লাগে মানে তোমার ভিডিও আর মো অনখন আমি এত দেখাই ভাল লাগে মানে আমার ক্ষেত্র মানে থ্যাংক ইউ তোকে আগলো আকই যাও আগলোকে আমার আমার প্রতিষ্ঠান আইডিয়া সকলকে আমি অনুরোধ জানাইছো আমার যাতে জংকি এন্টারটেইনমেন্ট চ্যানেল আর সবাই সাবস্ক্রাইব কইলে জিও কলে কোয়া নাই আৰু এই জংকিক আৰু অনুপ্ৰেৰণা যোগাই যাতে আগলৈ আগবাঢ়ি যাব পাৰে মই ছেমিষ্টাৰ নহয় আচলতে আমাৰ ইয়াত হেৰি আমাৰ ট্ৰেড হিচাপে থাকে মানে ডিজেলৰ বৰ্তমান এতিয়া এবছৰীয়া কোৰ্চ আৰম্ভ হৈছে আৰু জুলাইতে হ'ব ঠিকে আছে দিয়া ভালকৈ পঢ়িবা ঠিক আছে ঠিক আছে আমি এতিয়া যাবলৈ ওলালোঁ গুৱাহাটী যাবলৈ আছে যিহেতু আৰু বাবাৰ গাই কমপ্লিট এতিয়া গাই আছে টিপিনা ডেকাই প্ৰগ্ৰাম গান গাই আছে ষ্টাৰ্ট কৰিছে সুপ্ৰভাত সকলোলৈকে ৰাতি অহা দেৰি হ'ল সেইকাৰণে ৰেডিঅ' বনোৱাও নহ'ল আৰু আজি আমি আছোঁ গুৱাহাটীৰ নুনমাটিৰ ছেক্টৰ ওৱানত আৰু এতিয়া আমি গৈ আছোঁ গোপালনগৰ বজাৰলৈ চাওঁচোন কি বা পাওঁ কিনিবলৈ
বজার আহিলো এতিয়া আমি ধুনিয়াকে রাতিপুৱা ভাত হাস খাব লাগিব দিনটোলে উলাই যাম যেহেতু আৰু এতিয়া আমি লম এটা কুকুৰা আজিৰ ভিডিওটো ইমানতে সামৰণি মাৰিলো আশা কৰিছো আপোনালোকে চাই ভাল পালে পুনৰ অন্য এটা ভিডিওত লগ পোৱাৰ আশাৰে মই জংকি বিদায় মাগিছো ধন্যবাদ তই জাননে না জান তই বুজনে নুবুজ সঁচা কৈয়ে যে মই তোক ভাল পাওঁ কয়